Hey guys, Mohangita, apnalo khokolu ke amar channel or notun ta video loi swagatam janaisu. Ki kiba koba tumi? Are rati pa ya ready hoy asu rati pa nohoy pise deriye hoy gol 10ta bajibole hol. Etia ready hoisu usorte ready hoisu karon usorte amar Shiva mandir ase. Horu ke aru Shiva mandir ase. Ayu ta. তাতে যাম বুলি ভাবিছো তো এখানে রেডি হৈছো মাক রেডি কৰিব দিছো মা রেডি হবলে মানে ময়াগুলো খুৱাই কৰি ল এটো কানে ওপৰলে আহিলু আৰু ইটো মোবাইল আপোনাক ভালকে দেখুৱাম বাৰু তো হেকানে এটা ওপৰলে আহিলু ইয়া খুৱাই ল আৰু তাৰ পিছত যাম উছৰতে যেতিয়া অকমান দেইকে যাবলৈ সৰ পোৱালি লগত নোৱাৰি টাইমত যিমান চেষ্টা কৰো টাইমত যিমান চেষ্টা কৰো লাগিলে কিন্তু নিমি লাগে তো এইটো কাৰণে এতিয়া যাম আৰু 10টা বজাত আজি দিনটো মোৰ ব্ৰত আছে এনেও একিটা এটো কি হৈছে এই সাইটা সোমবাৰতে মই ব্ৰতে ৰাখিছো কিন্তু হে দুবাৰ যাব নোৱাৰিলো যেহেতু মানে হেৰি আছিল ই দুবাৰ যাব নোৱাৰিলো যেহেতু মানে অলপমান অসুবিধা আছিল কাৰণে যাব নোৱাৰিলো এবাৰ হেতু কাৰণে যাব ওলাইছো ইমানকে গৈছে না ইমানকে গছিছে আমি উলাই আহিলো এটা মন্দিরলে উছৰ আৰু পিনি গছিছে সবচেয়ে ইমান ধুনীয়াকে গৈছে আশা কৰি আহিলো নাম মন্দিৰৰ পৰা আৰু এতিয়া আহিলো প্লে ইভানক খোৱা হৈছিল কিনে কুকুৱাই নাই নিছে না পুৰা হে হৈ আছে পা গরম আছে হট মন্দির যাব না পালে ভালোই না লাগে তো হ্যাঁ গিয়ে আহিল আর ইয়া দেখছি নয় হ্যাঁ রোদ বেশি নাই দিয়ে এটাকে রোদ বেশি নাই কিন্তু গরম বহুত আছে ভানক খুয়াই ল কাপড় কানি সলাই পেলায় ইভানক খুঁ আজি খাবলগিয়া তো মই খানা খাও কিন্তু বাকি বনাব তো লাগিব তো অল্প দেরিকে বনাবগে লাগবে এটা এঘারটা বাজিবলে হল ও এইটা বলো খুয়াই নাই শুব লাগে ন ইমান দেরিলেকে খোৱা নাই হ্যাঁ শুনো তেনু তাক খুৱাই ল বা ন নে তুমি খেলিবা এইটো খেলিবা নেকি হ্যাঁ দেখিছে কিমান গপছ ঐ কালি ভিডিওটো কন্টিনিউ কৰাই নহ'ল কালি আছিল সোমবাৰ আৰু আজি হৈছে মঙলবাৰ এয়া মই ৰাতিপুৱাই উঠি পেলাই ইভানৰ কাৰণে হোমমেড চেৰেলেক বনাব লৈছোঁ ধুই থৈছোঁ বহুতে মোক কমেণ্ট কৰি কয় ইভানে নাকান্দে বুলি ইভান কান্দি আছিলা নহয় দেখাই দিয়া ইউ বেলেগ ন কান্দি দেখাই দিয়া মমনো খোৱাৰ কাৰণে কেনেকৈ কান্দা তুমি দেখাই দিয়া হা কিমান কান্দিলা অ মমনো খালে এনেকৈ বান্ধি দিলে কিমান কান্দে বা তাৰমানে সি এনেকৈ বান্ধা চকীখন একদমেই ভাল নাপায় মানে পুৰা কান্দে অ কি হ'ল টুকু যাবা শুবা আমি শুওঁ দেই এতিয়া ইয়াতে মই দিছোঁ গোটা মগু মুগৰ দালি ৰহৰ দালি মচুৰ দালি আৰু বুটৰ দালি সকলোবোৰ দালি মিক্স কৰিছোঁ চাউলো দিব পাৰোঁ কিন্তু মই চাউলৰ গুড়া কৰি থৈছোঁ যে সেইটো কাৰণে সেইকেইটাই দিছোঁ ইভানক খোৱালোঁ আৰু হেৰি কৰিলোঁ মই মুখত একো লগাবলৈ সময় পোৱা নাই ইমানেই মানে আজিকালি ন মুখত একো ঘঁহিবলৈ মন নাযায় মেকআপটো বাদেই দিয়ক মেকআপটো একেবাৰে মোৰ দ্বাৰা নহয়েই মই বিচাৰোঁ মাত্ৰ মোৰ স্কিনটো একদম পুৰা ছফ্ট আৰু একদম মানে এইবোৰ ডাৰ্ক স্পটছবোৰ নাথাকক একদম ক্লিয়াৰ থাকক বাকী একো বগা বা হেৰি হ'ব নালাগে বাছ মোৰ স্কিনটো ক্লিয়াৰ থাকক আৰু লগতে এই একনি স্পটছবোৰ যাওকে কিন্তু কি কৰিম মোৰ একনি হৰ্মনেল একনি হয় প্ৰত্যেকটো পিৰিয়ডছ হোৱাৰ আগতে একনি ওলাই যেনেকৈ এতিয়া আৰু হ'ব লৈছে দেখিছে নহয় মানে মোৰ পিৰিয়ডছ হ'ব লৈছে আৰু তো সেয়া মোৰ ক্লিয়াৰ হৈ যায় স্কিনটো আকৌ পিম্পলছ ওলাই আকৌ এদিনতে ভালো হৈ যায় কাৰণ সেইটো মানে পিৰিয়ডছ মানে পুৰা হৰ্মনেলাৰ প্ৰব্লেমটো মোৰ স্কিনত ডাৰ্ক স্পটছ থাকি যায় ডাৰ্ক স্পট আপোনালোকৰ হ'ব পাৰে একনি স্পটছবোৰৰ কাৰণে ডাৰ্ক স্পটছ হ'ব পাৰে বা মানে ছানবাৰ্ণৰ কাৰণে আপোনালোকৰ হ'ব পাৰে ডাৰ্ক স্পটছবোৰ বা হৰ্মনেল হ'ব পাৰে বহুত ক্ষেত্ৰত হ'ব পাৰে ডাৰ্ক স্পটছবোৰ কিন্তু ডাৰ্ক স্পটছবোৰ যোৱাটোৱে বহুত দিগদাৰ হয় আৰু আমি বহুত দামী দামী একদম স্পট কাৰেক্টৰ ব্যৱহাৰ কৰোঁ কিন্তু তাৰ সলনি একদম নেচাৰেল ইনগ্ৰিডিয়েণ্টছবোৰে আপোনালোকৰ মানে এজ এ স্পট কাৰেক্টৰ কাম কৰিব পাৰে কাৰেক্টৰ হিচাপে হালধি টাৰ্মেৰিকে বহুত ভাল কাম কৰে আমি আমাক বহুত ভাল ভাল ডাৰ্মেটিও কৈছে যে টাৰ্মেৰিক আমাৰ স্কিনৰ স্পট কাৰেক্টৰ হিচাপে কাম চ' সেইবাবে মই এটা বস্তু ব্যৱহাৰ কৰি আছোঁ যি মোৰ ডাৰ্ক স্পটবোৰ ৰিডিউচ কৰাত বহুত হেল্প কৰিছে আৰু সেইটো হৈছে হিমালয়া ডাৰ্ক স্পট ক্লিয়াৰিং
ফেস সিরাম, টার্মেরিক ফেস সিরাম। আপনাকে বটলটো দেখাতে গম পাইছে, ইয়াতে পুরা হালধির পানির নিচিনা আছে আর গ্লাসরে বটলটো হয়। খুব মিনিমাল, ইয়ার ডিজাইনটো খুব মিনিমাল হয়, মানে প্যাকেজিংটো, আর খুব ইজি টু ইউজ হয়। আপনাদেরকে জাস্ট ফেস ওয়াশ করলে, ফেস ওয়াশ করার পিছত আপনাদেরকে এনেদরে লব পারে। হিমালয়ের ডার্ক স্পট ক্লিয়ারিং টার্মেরিক ফেস সিরামত আছে সাভার্সা কোল্ড প্রেস এক্সট্রাক্ট, যে আপনার স্কিনত থাকা ডার্ক স্পট বা পিগমেন্টেশন রিডিউস করাত হেল্প করব। আপনার স্কিনটো যদি আনইভেন হয় বা আপনার স্কিনত যদি ডলনেস টাইপের হয়, তাহলে সেই রিডিউস করা হেল্প করে, স্কিনত একটা ন্যাচারেল গ্লো দিয়ে, আপনার স্কিনত কোনো ধরনের সাইড এফেক্ট নকরে। মই এটো এটা কন্টিনিউ ব্যবহার করে আছো আর খুবই লাইট ওয়েটেড হয়। ইয়াত আছে 2% নিয়াসিনামাইড, হুইচ হেল্প টু রিডিউস এক্সেসিভ সিবাম প্রোডাকশন, একনি মার্কস, পিগমেন্টেশন এন্ড আনইভেন স্কিন টোন। আর লগতে ইয়াতে আছে 10% গ্লাইকোলিক এসিড, যে স্কিনর ব্যারিয়ার এন্ড ময়েশ্চার লক করাত হেল্প করে, লগতে স্কিনটো রিজুভিনেট করাতো হেল্প করে। ইয়াত যেটো টার্মেরিক আছে সেইটো অর্গেনিক্যালি সোর্সড হয়, কোনো ধরনের হার্মফুল কেমিক্যাল বা এনিমেল টেস্টেড নহয়। মোর স্কিনত যেহেতু ডার্ক স্পট আছে, সেইবোৰ রিডিউস করাত বহুতখিনি হেল্প করেছে। আপনাদেরকে এইটো কন্টিনিউ ওয়ান উইক ব্যবহার করলে ভিজিবল রিজাল্ট আপনাদেরকে দেখা পাব। আর অকমান সময় লাগে এটা পেনিট্রেট করতে স্কিনের লগত মিলি যাওয়াতে, বাট যেটা মিলি যায় আপনাদের একদম গমে নাপাব, স্কিনত বহু ধুনিয়াকে মানে হেৰি হয়ে যায়, পেনিট্রেট করে আর স্কিনটো সফট এন্ড গ্লো করে। এটো কন্টিনিউ ইউজ করলে আপনাদের ডার্ক স্পটবোর রিডিউস হওয়ার লগতে স্কিনত একটা ন্যাচারেল গ্লো আহি যাব। আপনাদের যদি স্কিনত ডার্ক স্পট আছে বা আপনাদের একদম ন্যাচারেল গ্লো বিচার বা ইভেন টোন, আপনাদের স্কিনের মানে আনইভেন টোন আছে, তাহলে আপনাদের এই হিমালয়ার টার্মেরিক সিরামটো ব্যবহার করে চাব পারে। ইয়ার লিঙ্কটো মই তলত ডেসক্রিপশন বক্সত দিছো। পিছে হিমালয়ার প্রোডাক্ট আপনাদের নাইকা, অ্যামাজন, ফ্লিপকার্ট সকলতে পাই যাব। কিন্তু যদি আপনাদের মই এটা লিঙ্কটোর পর গে পার্চেস করে, তেতিয়া আপনাদের আজি কিনিলে আপনাদের 30% ডিসকাউন্ট পাব। সো যদি আপনারা কিনব বিচার ডাইরেক্টলি গে পার্চেস করব পারে, আজি আপনাদের এক্সট্রা 30% ডিসকাউন্টও পাই যাব। সো এটোতো মই ব্যবহার করে আছো, খুবই লাইট ওয়েট। মই দেখছি মই এটো দিনটো দুবার ব্যবহার করো, এবার ডে কেয়ার রুটিনত, এবার নাইট কেয়ার রুটিনত। অয়েলি করে না পেলে আপনাদের স্কিনটো বহুত বেশি লাইট ওয়েটেড হয়। ইভানক খুৱাই বুৱাই তাক শুবলৈ দিলোঁ আৰু তাৰ মানে মই বনালোঁ মোৰ ব্ৰেকফাষ্ট। এয়া অকণমান মোৰ নাৰিকল ৰুকি থোৱা আছিলে, তাৰ লগতে দিলোঁ বাদাম, লগতে কেইটামান জলকীয়া, আদা নহৰু মই এনেকৈ কুটি থৈ দিওঁ, তো সেয়া দিলোঁ আৰু লগতে জলকীয়া। জলকীয়া নিজৰ হিচাপত মই বেছি জ্বলা খাই ভাল পাওঁ, চাটনি টাটনি হ'লে জ্বলা হ'লে খাই ভাল লাগে ন, কাৰণ বাকী ৰুটি চুটিবোৰতো একো তেনেকুৱা সোৱাদ নাথাকে। সেইটো কাৰণে মই আৰু কেইটামান জলকীয়া দিলোঁ। ইয়াত লগত দিলোঁ চেনি, চেনি আৰু নিমখ একেলগে দিলে খাই বহুত ভাল লাগে। আৰু তাৰ লগতে মই দিলোঁ অকণমান নেমু চেপি, নেমু টেঙাটো হ'লে, টেঙা মিঠা জ্বলা হ'লেহে মানে মোৰ ভাল লাগে চাটনিটো খাই। আৰু এনেকৈ মই বনাই বনাই থৈ দিওঁ, যেতিয়া কিবা এটা মই চিল্লাই বনালোঁ বা ডোচা যি বনাওঁ মানে, তাৰ লগত অলপমান অকল ব্ৰেডখন হ'লেও তেনেকৈ খাওঁ। আৰু ইয়াৰ লগতে অকণমান নৰসিংহ পাতো দিলোঁ, সেইখিনি মিক্সিত মাৰি পেলাই অকণমান তেল মাৰিব পাৰে, মই তেল নামাৰোঁ কাৰণ তেল মাৰিলেনো বস্তুটো সোনকালে বেয়া হৈ যায়, এইটো বহুত দিন থাকে এনেকৈ থৈ দিলে, সেইকাৰণে মই তেল মৰা নাই। অকণমান মিঠাতেল ওপৰে ওপৰে দি দিব পাৰে। আর আজি মই বনাব লৈছো এয়া অকমান সুজি দিলো লগতে দই, এয়া মই বিট, গাজর, পিঁয়াজ একেলগে চপৰত কাটি ললো। আর তারপিছতে ইয়াতে অকণমান পানি দিলো, যেহেতু দই দি থোৱা আছিলে মই অকণমান পানি দিলো, আর এইখিনি নিমখ অকণমান দি পেলাই মই ভালদৰে মিক্স কৰি লম বেটাৰটো। আর এতিয়া ৰাতিপুৱাৰ কাৰণে মই বনাব ললো চিল্লা, সব যেহেতু সবজি আছে এইটো কাৰণে এইটো বহুত হেলদি হয়। আর আর এই তাৱাখনত অকণমান তেল দি বহুত সময় ভালকে গৰম কৰি লব, তাৰপিছত কমাই দিলেও ধুনীয়াকৈ চিল্লাটো উঠি আহে। তো এয়া হৈ গ'ল মোৰ আজিৰ ব্ৰেকফাষ্ট। আৰু মই খাব লৈছো 11:30, মই ব্ৰেকফাষ্ট কৰিছিলোঁহে, 12:00 নাবাজিলে, এতিয়া আধা ঘণ্টামান মানে 20 মিনিটমানটো হ'ল এখেত উঠা, আৰু উঠি আৰু বদমাছি আৰম্ভ হৈ গ'ল। নিজৰ কাৰণে মই ক'ত সময় পাওঁ কওকচোন, মোৰ মানে একেবাৰে সময় নাই নিজৰ কাৰণে। কেইটামান ৰ'দত দি থৈছিলোঁ, ইয়াত দেখিছে না আমলখি লৈ পেলাই ল'ৰাই খাবলৈ আৰম্ভ কৰি দিলে। দেহা কি খাইছা, আমলখি খোৱা, এইকেইটা চাব হা। এটা মই ৰ'দত দি থৈছিলোঁ, সি শোৱাৰ পৰা উঠাৰ আগতে মই বোলো থৈ দিম, সি সোনকালে উঠিলে যে কাৰণে থোৱা নহ'ল, আৰু সি ডাইৰেক্ট ইয়াৰ পৰা আমলখি এটালৈ, কি খাইছা হা, আমলখি মনে মনে চুৰ কৰি খাইছা হা, বমাছলা এইটো
এখিনি আইতে অটরাব লেবনে গ্লাসৰ বাউলটো একেবাৰে ভাঙি পেনাখন মোৰ ক্যান্ডেল এটা আছে ক্যান্ডেলটো পুৰা ভাঙি দিলে ঢাপকে ভাঙিছে তো হে কাৰণে এবাৰ সাবধান হ'ব লাগিব অলপমান আজি খন্ডিয়াৰ কাৰণে মই ভাবিলো কেইটামান মাছৰুম আছে তো মাছৰুমৰ স্যুপ বনাও এটা ভিডিঅ' মই দেখিছিলোঁ ৰেচিপি ইনষ্টাগ্ৰামত তো মই ভাবিলোঁ সেইটো বনাওঁ আৰু তাৰ কাৰণে ফাৰ্ষ্ট টাইম মাছৰুমখিনি কাটি ল'লোঁ আৰু এয়া এটা আছিল আম আমটো মই এনেদৰে কাটি লগতে খাই আছোঁ যিহেতু কিবা এটা খাব মন যায় ন দুপৰীয়া আচলতে ভিডিঅ' কৰা নহ'ল এয়া আচলতে সন্ধিয়াৰ ভিডিঅ' হয় ইভানক খুৱাই লৈ পেলাই মই বনাব ল'লোঁ স্যুপ আৰু তাৰ কাৰণে মই আদা নহৰু পিঁয়াজ একেলগে সৰু সৰুকৈ চপ কৰি ল'লোঁ আৰু যেতিয়া পাকঘৰত কাম কৰিব লওঁ ন কিবা নহয় কিবা অকণমান পৰিৱেশ পানী পৰিলে পাকঘৰটো টেপটেপিয়াই দিয়ে মই মোহাৰি থাকোঁ আকৌ তিতি কিবা নহয় মানে পানী পৰে পৰে মোৰ বেচিনটো ইমান ভাল নহয় সেইটো কাৰণে বেচিনটো সৰু হয় তাৰ পৰাও পূৰা পানী পৰে কাৰণে লগতে আৰু মুচি থাকিব লগা হয় এতিয়া বনাব লৈছোঁ মই চুপটো তাৰ কাৰণে কেৰাহীটোত অকণমান তেল দিম তেল মই হেৰিয়ে মিঠাতেলে ব্যৱহাৰ কৰোঁ মই হেৰি ৰিফাইন বা হেৰি ব্যৱহাৰ নকৰোঁ নাইবা মই অলিভ অইল ব্যৱহাৰ কৰোঁ এনেকৈ আৰু ইয়াতে মই ফাৰ্ষ্টে কেইটামান জিৰা দিলোঁ গোটা জিৰা তাৰপিছতে আদা নহৰু আৰু পিঁয়াজে কাটি থৈছিলোঁ সেইখিনি ইয়াতে ঢালি পেলাই আৰু তাৰ লগতে মই যিখিনি মাছৰুম কাটি থৈছিলোঁ সেইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম নিমখ অলপ দি নিমখটো দিয়াৰ লগালগ মাছৰুমৰ পৰা যিটো পানী হয় সেইটো ওলাই যায় তো মই সেনেদৰেই অকণমান সময় ফ্ৰাই কৰি পেলাই মাছৰুমখিনি মই অলপমান মাছৰুম মই ফ্ৰাই যেনেকৈ গোটাকেই থৈ দিম আৰু অলপমান মই মিক্সিত মাৰিম তো এইখিনি অকণমান ফ্ৰাই হ'ব লাগিব তেতিয়াহে খাই ভাল লাগে এতিয়া যিহেতু অলপমান ধুনীয়া ফ্ৰাই হৈ গ'ল আৰু পানীটো ওলাই গ'ল তো মই সেইখিনি উলিয়াই থৈ দিম আপোনালোকে বহুতে মোক কমেণ্ট কৰি সুধিছিলে যে আপুনি প্লিক্সটো ব্যৱহাৰ কৰে নেকি মই 7 মাহমানৰ পৰা আনে 8 মাহমানৰ পৰা প্লিক্সটো খাই আছোঁ কণ্টিনিউ কৰিছোঁ কিন্তু মই ইমান মানে ৰিজাল্ট পোৱা নাই তথাপিও যিহেতু বস্তুকেইটা কিনি আনিছিলোঁ ন কেতিয়াবা মন গ'লে ভাত খোৱাৰ আগতে বা ডিনাৰ কৰাৰ আগতে কেতিয়াবা খাই লওঁ কিন্তু এনেকুৱা ভিজিবল ৰিজাল্ট মই একো দেখা নাই সেইকাৰণে মই ইমান ৰিকমেণ্ড নকৰোঁ যদি মই ভাল দেখোঁ সঁচাকৈ হৈছে কিবা তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু আৰু এইপিনে মই অকণমান মই উলিয়াই থ'লোঁ কেঁচা কৰি মানে কেঁচা নহয় ফ্ৰাই কৰি পেলাই অকণমান গোটা কৰি থৈ দিলোঁ অকণমান এয়া মিক্সিত মাৰিবলৈ দিছোঁ আৰু ইয়াতে অকণমান চেনি দিলে সোৱাদটো ভাল লাগে তাৰপিছত কেৰাহীটোতে যিটো কেৰাহীত ফ্ৰাই কৰিছিলোঁ তাতে অলপমান বাটাৰ দিলোঁ আৰু বাটাৰ দি পেলাই যিটো চুপৰ মিক্সিত মাৰিছিলোঁ মই মানে মাছৰুমখিনি সেইখিনি ইয়াতে ঢালি দিম আৰু অকণমান পানী লৈ সেইখিনিও ইয়াতে ঢালি দিম যাতে অকণমান গ্ৰেভিটো থুপথুপীয়া হয় তেনেকুৱা কাৰণে যেতিয়া পানীটো অকণমান হৈলে তেতিয়া মই যিখিনি ভাজি পেলাই থৈ দিছিলোঁ গোটা কৰি মাছৰুম সেইখিনি ইয়াতে এনেদৰে ঢালি দিলোঁ আৰু মিক্স কৰি দিলোঁ তো এইখিনি এনেদৰে চুপটো বনি গ'ল মই কৰ্ন ষ্টাৰ্চটো দিম বুলি ভাবিছিলোঁ অকণমান কিন্তু নিদিলোঁ যিহেতু অলৰেডি চুপটো বহুত টুকটুকীয়া হৈছে মই অকণমান চয়া চচ দিলোঁ কালাৰটোৰ কাৰণে কালাৰটো অলপ ধুনীয়া আহিছিলে বাকী একো টেষ্টৰ কথা নাই তো এয়া হৈ গ'ল মোৰ চুপ ৰেডি বহুত বেছি হেল্থিও হয় আৰু খাবলৈও খুব টেষ্ট লাগে অকণমান নিমখ জলকীয়া আৰু অকণমান চেনি চেনিটো একদম অকণমান দিব বা গুড় যি আপোনালোকে প্ৰিফাৰ কৰে মই অকণমান দিছোঁ যে যিয়ে নহওক চেনিটো যিহেতু আমাৰ কাৰণে ভাল নহয় সেইটো কাৰণে অকণমান দিছোঁ আৰু টেষ্টৰ কাৰণে অলপমান আৰু এয়া হৈ গ'ল মোৰ চুপ ৰেডি এইটো পূৰা পেট পূৰা ফুল হৈ যায় ইভানক অলপ সময় থৈ আহিছোঁ তলত আৰু এতিয়া মই চাহ একাপ লৈ এতিয়া এইকণ সময় অকণমান সময় টাইম পাওঁ য'ত মই চাহ এটা খাব পাৰোঁ ইভানে দুপৰীয়া সময়তো ভালকৈ নুশুলে ৰাতিপুৱা বেলাও ভালকৈ নুশুলে তো সেইখিনি সময়তো নহ'লে মানে মই সি মই শুই থাকিলে শুৱে কিন্তু মোৰ বহুত কাম থাকে মই ইফালে সিফালে কৰি থাকিব লগা হয় তাৰমানে সি উঠি যায় তো সেইকাৰণে এতিয়া একাপ চাহ লৈ লৈছোঁ আৰু এই লাল চাহ খালে এইবোৰ ডাক পৰি যায় ন তো বহি লৈছোঁ আৰু ভাবিলোঁ কেইটামান কমেণ্টৰ আনচাৰ দিওঁ বহুতে মোক কমেণ্ট কৰি আছে মোৰ মানে যিটো কথা কৈ থাকোঁতে মই উশাহ লৈ থাকোঁ ন মানে ব্ৰিডিং প্ৰব্লেমৰ কাৰণে আৰু সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এইটো কথা আগতেও মই কৈছোঁ প্ৰথম যেতিয়া মই ব্লগিং ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ যে মোৰ ব্ৰিডিঙত প্ৰব্লেম আছে আৰু এইটো মোৰ জেনেটিকেলি আহিছে দাদাৰ হওক মোৰ বাৰ হওক বা মোৰ দাদাৰ হওক চবৰে মানে অকণমান কি কয় ন
খুব হুনকালে হুনকালে উখা লব লগা হয় যায় ব্রিডিং প্রবলেম থাকে তো তেনেকুয়া হয় আর সে কারণে এটা যদি বহুতে কমেন্ট করে ন এনে নর্মেলি কথা কই থাকিলে তেতিয়া ধরিব নয় কিন্তু ভিডিও না জানো কিয় ইমান ধুনিয়াকে মানে গম পায় যায় ভিডিও বেশ যেটা মই নিজেও মোর শর্ট ভিডিওস বু শুনো ন মোরও লাগে যে মই কেবার উখা ললো ইয়াতে এতিয়া কিন্তু উপায় নাই কারণ মই এটা চেঞ্জ করব নোয়ারো সেটা চেঞ্জ করবলে মই উখা লবলে বাদ দিব লাগবে মানে ওটে কমেন্ট করেছে তুমি যদি ভিডিওজত এনেকে মানে উখা লব নোয়ারা বা এনেকে ইমান ফেপাই থাকা ফেপা একচুয়ালি ওয়ার্ডটোয়ে আসলে ফেপাই থাকা ইমান ফেপাই থাকা তো ভিডিও বনাবলে মন করা ভিডিও বনাবলেতো মই বন্ধ করব নোৱাৰো এটো মোৰ কাম হয় এটোৰে মই এটা ইন্ডিপেন্ডেন্ট হৈ আছো সেইকাৰণে মই এটো বন্ধ করব নোৱাৰো লাগিলে মই উখা লবলে বন্ধ করব লাগিব নাই মই চেষ্টা কৰি কৰো কিন্তু সেইটো মোৰ প্ৰবলেম হয় সবৰে কিছুমান প্ৰবলেম থাকে তো সেইটো মোৰ প্ৰবলেম হয় এইপিনে আমাৰ ইভান বেটা আহি গ'ল তলৰ পৰা হয়নে ইমান বহুতে কমেন্ট কৰে আজিকালি আপোনালোকৰ ভিডিঅ' আপোনাৰ ভিডিঅ'বোৰ বিশেষকৈ ইভানৰ কাৰণে চাওঁ মোৰ কাৰণে নহ'লেও ইভানৰ কাৰণে চাব হয়নে ইভানকে উলিয়াই থাকিম সেইটো কাৰণে আজিকালি আমাৰ চিনেমাৰ এখন মানে মোৰ লাইফৰ এখন চিনেমাই হয় দিয়কচোন ইউটিউব হৈছোঁ হিৰোৰ মাক এতিয়া হিৰোৰ মাককে চাব লাগিলে হিৰোটোকে চাবলৈ ভিডিঅ'টো চাব হয়নে নহয় কোৱা এয়া কি খুৱাই পঠিয়াইছে আইতাই আৰু আইতাকে ফলৰ ৰস খুৱাই গোটেই মানে বগা বগা স্পৰ্টিংবোৰ পিন্ধাই পঠিয়াওঁ যে তাক তললৈ ধুনীয়া ধুনীয়াকৈ গোটেই স্পৰ্টিংবোৰ এইবোৰ হালধীয়া এইবোৰ হেৰি গোটেই লেতেৰা কৰি পঠিয়াই মানে প্ৰত্যেকবাৰে যিমানে ৰাতিপুৱা বেলা ধুনীয়াকৈ পিন্ধাই পঠিয়াওঁ মাক আইতাকে লেতেৰা কৰিবই কৰিব লাষ্টত আইতাক ক'ব লাগে এইবাৰ লেতেৰা কৰিলে কিন্তু আপুনি ধুব লাগিব তো তেনেকৈ আজিও এয়া লেতেৰা কৰিয়ে পঠিয়াইছে হয়নে হয়নে এতিয়া যিমান পাৰো উলিয়াই লৈছোঁ যেতিয়া সি অলপ ক'ব পৰা হ'ব আৰু মানে নিজে বুজি পাব ন কথাবোৰ এতিয়াতো সি নাজানে যেনে তেনে তথাপিও একে বাৰু যি নহওক তেওঁ তাক উলিয়াব পৰা হৈছোঁ এতিয়া যেতিয়া সি অলপ ডাঙৰ হ'ব অঞ্চুপা সিহঁতৰ সমান হ'ব তেতিয়াতো ক'ব মা মই নোলাওঁ কিনো মোবাইল কৰি থাকা মই নোলাওঁ কাৰণ অঞ্চুপা সিহঁতে আজিকালি যেনেকৈ কয় যে কিনো মোবাইল কৰি থাকা খালী ভিডিঅ' কৰি থাকা মই নোলাওঁ এতিয়া ক'ব নোৱাৰে যে সেইটো কাৰণে মোৰ উলিয়াই থাকো আৰু সিটো গমো নাপায় আৰু এনেই হাঁহি আছে তে কৈছোঁ কথাটো কৈছোঁ সেইটো কাৰণে এতিয়া উলিয়াই আছোঁ আৰু তাকে হয়নে হিৰো বেটা আইতাক আৰু ককাকৰ লগত খেলি আহিলে এতিয়া বহুত সময় এতিয়া আৰু তাক খানাটো খুৱাই দিম আৰু লাহেকৈ এতিয়া নুশুৱে সি তাৰপিছত তাক তলত দি দিওঁ সি এতিয়া তলত যাবলৈ ইচ্ছা কৰি আছে ন দেহা যোৱা কোৱা ই নিতু মই নিতু